গুড মৰ্ণিং বন্ধুসকল, কি খবৰ? মই অমৰ আৰু আপোনালোকে চাই আছে অসম হয় ইউটিউব চেনেল। বন্ধুসকল, আজি এটা নতুন ভিডিঅ' লৈছোঁ। লাষ্ট ভিডিঅ'ত আমি শহীদ দল দাস পানীকা স্বনিয়োজন আঁচনি 2021 ছিলেক্টেড বেনিফিচিয়াৰিজৰ এখন লিষ্টৰ ওপৰত ভিডিঅ' বনাইছিলোঁ আৰু তাত মাত্ৰ 4,500 কেণ্ডিডেটৰ নামহে উল্লেখিত আছিল। চ' বন্ধুসকল, আপোনালোকে অপেক্ষা কৰক, বাকী গোটেইকেইটা বেনিফিচিয়াৰিজৰ লিষ্ট আহি যাব অতি সোনকালে। চ' বন্ধুসকল, আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম বন্ধুসকল যিটো এটা স্কিম আছিল, স্কিমটো হৈছে গ্ৰান্টছ ৱুমেন টু ছেল্ফ হেল্প গ্ৰুপ। এটা ছেল্ফ হেল্প গ্ৰুপৰ বাবে এটা আঁচনি আহিছিল আমাৰ টি ট্ৰাইব ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা, আৰু সেইটো আবেদনৰ প্ৰক্ৰিয়া অনলাইন হৈছিল। আৰু বন্ধুসকল, সেইখন স্কিমৰ আধাৰত 1,000 ছেল্ফ হেল্প গ্ৰুপ ছিলেক্ট হৈছিল। চ' বন্ধুসকল, সেই 1,000 ছেল্ফ হেল্প গ্ৰুপৰ ছিলেক্টেড কোনকেইটা ছিলেক্টেড হৈছে তাৰ এখন বেনিফিচিয়াৰিজ লিষ্ট প্ৰকাশ কৰিছে। চ' সেই লিষ্টখন আজি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। চ' বন্ধুসকল, যদি চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে, আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো আপোনালোকে লাইক কৰি দিব, কমেণ্ট কৰি দিব, কিবা জানিবলগীয়া থাকিলে আপোনালোকে কমেণ্ট কৰি দিব। লিংক মই ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে লিংকৰ পৰা ডাইৰেক্টলি আপোনালোকে লিষ্টখন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। চ' ইয়াতে মই দেখুৱাম ক্ৰম বজাৰটো অপেন কৰি, ইয়াতে আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে মই আমাৰ অফিচিয়েল ৱেবছাইটত ভিজিট কৰিম, www.assam.gov.in ৱেবছাইটটোত। আৰু ইয়াতে ভিজিট কৰাৰ পাছত আপোনালোকে স্ক্ৰল কৰি তললৈ দেখিলে পাইছে লেটেষ্টত, আৰু যিকোনো আপডেট আহিলে আপোনালোকে লেটেষ্টত পাই যাব। চ' ইয়াতে দেখিলে পাইছে লিষ্ট অফ বেনিফিচিয়াৰিজ ফৰ হোম ফাণ্ড ইজ বিং ৰিলিজ ফৰ দ্য স্কিম গ্ৰান্টছ টু ৱুমেন ছেল্ফ হেল্প গ্ৰুপ ফৰ দ্য ইয়েৰ 2020-21। চ' এইটো স্কিম 2021 আহিছিল আৰু গ্ৰান্টছ টু ৱুমেন ছেল্ফ হেল্প গ্ৰুপৰ বাবে হয়, যিটো আত্মসহায়ক গোট বুলি কয়। ত' সেই গোটবিলাকৰ বাবে এইটো আঁচনি আহিছিল আৰু এই আঁচনিৰ আধাৰত ইয়াত 1,000 ছেল্ফ হেল্প গ্ৰুপ ছিলেক্ট হৈছে। চ' ইয়াতে মই লিষ্টখন আপোনালোকক দেখুৱাম। চ' ইয়াতে এইখন লিষ্টখন দেখিলে পাইছে লিষ্ট ফৰ ৱুমেন ছেল্ফ হেল্প গ্ৰুপছ ফৰ হোম ফাণ্ড ইজ বিং ৰিলিজ আণ্ডাৰ দ্য স্কিম গ্ৰান্টছ টু 1,000 ৱুমেন ছেল্ফ হেল্প গ্ৰুপ ফৰ দ্য ইয়েৰ 2020-21। চ' বন্ধুসকল, এইখন লিষ্টখন দেখিলে পাইছে গোটেইখন এইখন লিষ্টখন হয়। আৰু প্ৰথমতে আছে ছিৰিয়েল নম্বৰ, এপ্লিকেশ্যন আইডি, ছেল্ফ হেল্প গ্ৰুপ নেম, চাব ডিভিজন, টি গাৰ্ডেন, এড্ৰেছ, একাউণ্ট নম্বৰ, IFSC ক'ড, বেংক নেম এণ্ড এমাউণ্ট। চ' ইয়াতে মই আপোনালোকক জুম কৰি দেখুৱাম। চ' ইয়াতে প্ৰথমটো দেখিবলৈ পাইছে এইটো এপ্লিকেশ্যন নম্বৰ দিয়া হৈছে, তাৰপাছতে ইয়াতে ছেল্ফ হেল্প গ্ৰুপৰ নাম হৈছে এইটো প্ৰথমটো খুচি ছেল্ফ হেল্প গ্ৰুপ, চাব ডিভিজন বেৰগাঁও, আৰু টি গাৰ্ডেন হৈছে ওৰংগাজুলি TE। আৰু ইয়াতে ঠিক তেনেদৰে এড্ৰেছ আৰু একাউণ্ট নম্বৰ আৰু এমাউণ্টটো আপোনালোকে দেখিবলৈ পাইছে, এমাউণ্টটো দিয়া হৈছে 10,000 টকা। আৰু ইয়াতে এটা ছেল্ফ হেল্প গ্ৰুপক 10,000 টকাকৈ ইয়াতে দিয়া হৈছে। আৰু তললৈ স্ক্ৰল কৰিলে টোটেলটো আপোনালোকে দেখিবলৈ পাব, আৰু টোটেলটো দেখিবলৈ পাইছে ইয়াতে 1,000 টা। আৰু ইয়াতে তললৈ দেখিলে পাইছে 1,000 টা ছিলেক্টেড বেনিফিচিয়াৰিজ ইয়াতে উল্লেখ হৈ আছে। চ' এই লিষ্টখন আপোনালোকে ডিছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰি ল'ব পাৰে, নতুবা আমাৰ যিটো অফিচিয়েল ৱেবছাইট হৈছে এই ৱেবছাইটৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। চ' বন্ধুসকল, যদি আপোনালোকে আবেদন কৰিছে তেনেহ'লে এই লিষ্টখন ভালকৈ আপোনালোকে ডাউনলোড কৰি ভালদৰে এবাৰ চাই ল'ব আপোনালোকৰ কিবা খেলি মেলি আহিছে নেকি। আৰু ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে যিসকলে আবেদন কৰিছে তেওঁলোকে এই লিষ্টখন পায়। চ' বন্ধুসকল, এইটোৱে আছিল ছেল্ফ হেল্প গ্ৰুপৰ গ্ৰান্টছ টু ৱুমেন ছেল্ফ হেল্প গ্ৰুপৰ 1,000 ছিলেক্টেড বেনিফিচিয়াৰিজৰ লিষ্ট। চ' বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো হেল্পফুল হ'ল। যদি অকণমানো হেল্পফুল হ'ল তেনেহ'লে আপোনালোকে লাইক কৰি দিব, আৰু যদিহে ইয়াৰ ওপৰত কিবা জানিবলগীয়া থাকে তেনেহ'লে আপোনালোকে কমেণ্ট কৰি দিব। আৰু বন্ধুসকল, যিমান পাৰে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু যদি চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ, লগ পাম এটা নতুন ভিডিঅ'ত। জয় হয়, জয় অসম।